स्वागतम जानाइछो ज्ञान आहरण यूट्यूब चेनेल तुलै आज भिडियो 16 जुलाई तारिखर केटामान अति गुरुत्वपूर्ण करेन्ट एफेयर्सर विषय आलोचना करिम गतिके आपोनाके भिडियो सम्पूर्णकै चाब आमि एकेलगे किछु कथा जानिब पारिम। प्रथमते चाओ जे केबिनेट एप्रुव्स कन्टिन्युएशन अफ नेशनल आयुष मिशन स्कीम फर आनादार हाउ मेनी इयर्स। जे केबिनेटे राष्ट्रीय आयुष मिशन आँचनिखन आरु किमान बछरर बाबे अब्याहत रखार अनुमोदन जनाइछे क्या হৈছে যে 5 বছৰৰ কাৰণে ঠিক আছে আৰু এটো ইটা যে 2021 চনৰ পৰা কেৰিয়ালকে ইমপ্লিমেন্ট হ'ব যে 2026 চনলৈকে এই আয়ুষ মিনিষ্ট্ৰিটো চলি থাকিব ঠিক আছে আৰু ইয়াক প্ৰথমতে কেতিয়া ইমপ্লিমেন্ট কৰা বা কেতিয়া লঞ্চ কৰা হৈছিল যে 15 ছেপ্টেম্বৰ 2014 চনৰ ইয়াক প্ৰথম কৰা হৈছিল আৰু ইয়াৰ ইমপ্লিমেন্টেচন কোনে কৰে হিয়া হৈছে যে মিনিষ্ট্ৰি অফ আয়ুষ আৰু বৰ্তমান সময় মিনিষ্টাৰ অফ আয়ুষ কোন যে আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। প্ৰধান উদ্দেশ্য হৈছে আয়ুষৰ যে কি কৰা হৈছে যেনেকৈ ধৰণৰ আয়ুৰ্বেদ হওক বা কি বুলি কয় হোমিঅ'পেথী ঠিক আছে ৰিকপা উনানী সেইবোৰৰ সম্পৰ্কত নলেজ কৰা বা সেই ধৰণৰ বিষয়সমূহ প্ৰমোট কৰাৰ ওপৰত বিশেষভাৱে এই আয়ুষ ডিপাৰ্টমেণ্টটোৱে গুৰুত্ব দিব। তাৰপৰা চোৱা যে হুইচ হেজ বিকাম দ্য ফাৰ্ষ্ট নৰ্থ ইষ্টাৰ্ণ ষ্টেট টু প্ৰপ'জ লেজিছলেশ্যন টু প্ৰটেক্ট কেটেল। যে গৰু সুৰক্ষাৰ বাবে আইন প্ৰস্তাৱ কৰা প্ৰথম উত্তৰ পূব ৰাজ্য কোনখন হৈ পৰিছে সেইখন হৈছে আমাৰ অসম আৰু এই বিলখন কেতিয়া বিধানসভাৰ প্ৰথমতেই যে আমাৰ মুখ্যমন্ত্ৰীজনে ইয়াক প্ৰস্তাৱিত কৰিছিল আৰু ইয়াৰ লগতে ভাৰতবৰ্ষ অকল এনেকুৱা নহয় যে আমাৰ অসমেই প্ৰথম যে ভাৰতবৰ্ষৰ আন ৰাজ্যখিনি যেনে এম পি ঠিক আছে ইউ পি বা কৰ্ণাটকা তাতো অলৰেডি কি আছে যে তেনেকুৱা ধৰণৰ একেধৰণৰ কিছুমান ল আছে আৰু এই বিধেয়কখন অনুসৰি মানে কি কোনো ব্যক্তিয়ে আন ৰাজ্যৰ যিকোনো স্থানৰ পৰা ৰাজ্যৰ ভিতৰত যিকোনো ঠাইলৈ গৰু পৰিবহণ বা পৰিবহণ কৰাৰ প্ৰস্তাৱ দিব নোৱাৰিব আৰু এনে যদি কৰে কি হ'ব আইনমতে দণ্ডনীয় হ'ব। তাৰপিছত চোৱা যে এন টি পি চি টু কনষ্ট্ৰাক্ট ইণ্ডিয়াজ লাৰ্জেষ্ট চ'লাৰ পাৱাৰ পাৰ্ক ইন হুইচ ষ্টেট। যে এন টি পি চিয়ে কোনখন ৰাজ্যত ভাৰতৰ সৰ্ববৃহৎ সৌৰ শক্তি উদ্যান নিৰ্মাণ কৰিব সেয়া কৰিব যে গুজৰাটত গুজৰাটৰ ক'ত কৰিব ৰাণ অফ কোচ ৰিজন ইন কাভাডাত আৰু এইটো কিমান ইয়াৰ কিমান কেপাচিটিৰ বনাবৰ বাবে ব্যৱস্থা কৰা হৈছে সেইটো 4.75 জিগাৱাটৰ বনাবৰ বাবে ব্যৱস্থা কৰিছে। তাৰপিছত চোৱা এই প্ৰকল্পটো যে এন টি পি চিয়ে কি কৰিছে নবীকৰণযোগ্য শক্তি শাখা আৰু ৰিনিউৱেবল এনাৰ্জিৰ জৰিয়তে নিৰ্মাণ কৰিব ঠিক আছে আৰু ইয়াৰ কিমান মানে কিমান চনলৈকে ইয়াৰ টাৰ্গেট লৈছে যে 2023 চনৰ ভিতৰত কিমান যে 60 জিগাৱাট নবীকৰণযোগ্য শক্তি ক্ষমতা যাতে নিৰ্মাণ কৰিব পাৰে তেওঁলোকে এইটো টাৰ্গেট লৈ লৈছে যে 60 জিগাৱাট ঠিক আছে। তাৰপৰা ইয়াৰ চাই লোৱা চেয়াৰমেন হৈছে এন টি পি চিৰ চেয়াৰমেন হৈছে শ্ৰী গুৰদীপ সিং ফাউণ্ডেড কেতিয়া কৰিছিলে যে 1975ত কৰিছিলে ঠিক আছে। তাৰপিছত ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে নিউ দেলহি ইণ্ডিয়া। আৰু চোৱা হুইচ কাউণ্ট্ৰি ফাৰ্ষ্ট গ্ৰেইন এ টি এম হেজ বিন ছেট আপ ইন হুইচ ষ্টেট। যে দেশৰ প্ৰথম গ্ৰেইন এ টি এম কোনখন ৰাজ্যত স্থাপন কৰা হৈছে সেয়া হৈছে হাৰিয়ানা গুৰুগ্ৰামত। আৰু এই যন্ত্ৰটো যে ৰাষ্ট্ৰসংঘৰ যিটো ৱৰ্ল্ড ফুড প্ৰগ্ৰেম ঠিক আছে বিশ্ব খাদ্য কাৰ্যসূচীৰ অধীনত স্থাপন কৰা হৈছে আৰু ইয়াক কি বুলি কোৱা হয় যে অট'মেটেড মাল্টি কমোডিটি গ্ৰেইন ডিছপেন্সিং মেচিন। আৰু হাৰিয়ানাৰ লগত জড়িত কেইটামান গুৰুত্বপূৰ্ণ কথা জানি থোৱা ইয়াৰ চি এম হৈছে মনোহৰ লাল কট্টাৰ আৰু গৱৰ্ণৰ নতুনকৈ তেওঁ এপইণ্ট হৈছে যে বণ্ডাৰু দত্তাৰে ঠিক আছে। আৰু ইয়াত অক্সিজেন অন হুইল ইনিচিয়েটিভেই হওক বা ৰিডিং মিছন হৰিহৰ নীতি হৰ ঘৰ লক্ষ্মী কেম্পেইন এনেধৰণৰ বিভিন্ন ধৰণৰ অতি গুৰুত্বপূৰ্ণ তেওঁলোকৰ ইনিচিয়েটিভ বা কেম্পেইনসমূহ হাৰিয়ানাই লৈছে। লাডাখ চাইণ্ড এম অ ইউ উইথ হুইচ ষ্টেট টু টাৰ্ণ ইউনিয়ন টেৰিটৰী অৰ্গেনিক বাই 2025। যে লাডাখে কোনখনৰ লগত বুজাবুজি চুক্তি স্বাক্ষৰ কৰিছে যে তাত তেওঁলোকৰ ষ্টেটখনতো যাতে উৎপাদনসমূহ সকলো অৰ্গেনিক কৰিব পাৰে ঠিক আছে সেইটো কৰিছে যে ছিকিমৰ লগত। আৰু চোৱা এইটো কথা জানা প্ৰথম তেওঁলোকে হেৰিত কিমানখন ভিলেজ ল'ব যে প্ৰথমতে তেওঁলোকে 85খন ভিলেজ ল'ব আৰু কিমান হ'ব 5000 হেক্টৰ মাটি ল'ব। তাৰপিছত ঠিক তেনেদৰে প্ৰত্যেকটো মানে ষ্টেজতে তেওঁলোকে বিভিন্ন ধৰণৰ মানে ধৰা ছেকেণ্ড ষ্টেজত 82খন ভিলেজ ল'ব তাৰপিছত 79 তেনেকৈ কৰি কভাৰ কৰি যাতে তেওঁলোকে অৰ্গেনিক শস্যখিনি উৎপাদন কৰিব পাৰে তাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগিব প্ৰদান কৰিছে। আৰু লগতে এইটো জানি থোৱা যে আমাৰ ছিকিম ঠিক আছে আমাৰ ছিকিমখন হৈছে ভাৰতবৰ্ষৰ একমাত্ৰ ষ্টেট য'ত 100% কি হয় তেওঁলোকৰ অৰ্গেনিক হয় ঠিক আছে। এই কথাটো মনত ৰাখিবা ছিকিমখন হৈছে ভাৰতবৰ্ষৰ একমাত্ৰ ষ্টেট যিটো 100% অৰ্গেনিক হয় তেওঁলোকৰ উপাদানসমূহ। তাৰপিছত যে হু হেজ বিন এপইণ্টেড এজ দ্য লিডাৰ অফ দ্য হাউচ ইন ৰাজ্যসভা। যে ৰাজ্যসভা কাক সদনৰ নেতা হিচাপে নিযুক্তি দিয়া হৈছে সেয়া দিয়া হৈছে পীয়ুষ গোৱেলক।
আৰু কাৰ ঠাইত দিয়া হৈছে দ্য থাৱাৰচান্দ গেহলট। আৰু তেওঁ থাৱাৰচান্দ গেহলট বৰ্তমান কি হৈছে, বৰ্তমান তেওঁক কি ক'ত নিযুক্তি দিয়া হৈছে, তেওঁক গভৰ্ণৰ অফ কৰ্ণাটকা, ঠিক আছে, যে কৰ্ণাটকাৰ গভৰ্ণৰ হিচাপে তেওঁ নিযুক্তি দিছে। তেওঁ এতিয়া যে পীয়ুষ গোয়েল বৰ্তমান কি, যে ইউনিয়ন মিনিষ্টাৰ অফ টেক্সটাইল, মিনিষ্টাৰ অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰি এণ্ড মিনিষ্টাৰ অফ কনজিউমাৰ এফেয়াৰ্ছ, ফুড এণ্ড পাব্লিক ডিষ্ট্ৰিবিউচন। দ্য ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া হেজ কেনচেল দ্য লাইচেঞ্চ অফ হুইচ বেংক, যে ভাৰতীয় ৰিজাৰ্ভ বেংকে কোনটো বেংকৰ অনুজ্ঞাপত্ৰ বাতিল কৰিছে, সেইটো হৈছে ডক্টৰ শিৱাজীৰাও পাটিল নীলাংকেগৰ আৰ্বান কোঅপাৰেটিভ বেংক লিমিটেড, ঠিক আছে। এই বেংকটোৰ তেওঁলোকে কি কৰিছে, যে যিখন লাইচেঞ্চ, সেই লাইচেঞ্চক কি কৰিছে, ৰিজাৰ্ভ বেংকে কেনচেল কৰিছে। যে মহাৰাষ্ট্ৰভিত্তিক বেংকে ইয়াৰ বৰ্তমানৰ বিত্তীয় স্থিতিৰ সৈতে ইয়াৰ জমাকৰ্তাসকলক সম্পূৰ্ণ পৰিশোধ কৰিবলৈ অক্ষম হৈছে, আৰু লগতে ইয়াৰ অনুজ্ঞাপত্ৰ বাতিল হোৱাৰ সৈতে যে বেংকৰ ব্যৱসায় কৰিবলৈ নিষেধ কৰা হৈছে, ঠিক আছে, যাতে কোনো ধৰণৰ লাইচেঞ্চ, দ্য বেংক হেজ বিন প্ৰহিবিটেড ফ্ৰম কণ্ডাক্টিং দ্য বিজনেছ অফ বেংকিং, ঠিক আছে, তেওঁলোকে কোনো ধৰণৰ যাতে ব্যৱসায়সমূহ কৰিব নোৱাৰে তাৰ পৰাও তেওঁলোকক নিষেধাজ্ঞা দিছে। তাৰপিছত হুইচ বেংক লঞ্চ ৰিটেইল ডাইৰেক্ট স্কিম, যে কোনটো বেংকে ৰিটেইল ডাইৰেক্ট আঁচনি আৰম্ভ কৰিছে, সেইটো কৰিছে আৰ বি আই, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই। আৰু এই আঁচনিৰ অধীনত খুচুৰা বিনিয়োগকাৰীসকলে তেওঁলোকৰ যে ৰিটেইল ইনভেষ্টৰ খুলিবলৈ বা ৰক্ষণাবেক্ষণ কৰিবলৈ সক্ষম হ'ব, আৰু এটাৰ ইয়াৰ জৰিয়তে কি হ'ব যে, তাৰপিছত চোৱা আৰ বি আইৰ 25th গভৰ্ণৰ কোন হৈছে, শক্তিকান্ত দাস, হেডকোৱাৰ্টাৰ মুম্বাই, আৰু ইয়াক কেতিয়া ফাউণ্ড কৰা হৈছিলে, 1 এপ্ৰিল 1935 কলকাতা। যে ৱৰ্ল্ড ইউথ স্কিল ডে চেলিব্ৰেটেড অন হুইচ ডে, যে কোনদিনা বিশ্ব যুৱ দক্ষতা দিৱস উদযাপন কৰা হয়, সেইটো কৰা হয় 15 জুলাই তাৰিখে। আৰু এই বছৰৰ থিমটো কি আছিলে, যে ৰি ইমাৰ্জিং ইউথ স্কিল পষ্ট পেণ্ডামিক, ঠিক আছে, ৰি ইমাৰ্জিং ইউথ স্কিল ইন পষ্ট পেণ্ডামিক। যে 2014 চনত যে ৰাষ্ট্ৰসংঘৰ কি কৰিছিলে, সাধাৰণ সভাই কি ক'লে, 15 জুলাইক বিশ্ব যুৱ দক্ষতা দিৱস হিচাপে ঘোষণা কৰিছিল। এইটো প্ৰথম কেতিয়া ঘোষণা কৰিছিল সেই কথাটো মনত ৰাখিবা, সেইটো 2014 চনত ৰাষ্ট্ৰসংঘৰ যিটো সাধাৰণ সভা আছে, সেই সাধাৰণ সভাই 15 জুলাইক বিশ্বৰ বিশ্ব যুৱ দক্ষতা দিৱস হিচাপে ঘোষণা কৰিছিল, যাতে যুৱকসকলক নিযুক্তি আৰু তেওঁলোকৰ উদ্যোগৰ বাবে দক্ষতাৰে যাতে যিবিলাক স্কিল লাগে, ঠিক আছে, সেই ক্ষেত্ৰত যাতে তেওঁলোকে সেইবোৰ গুৰুত্ব প্ৰদান কৰিবলৈ তেওঁলোকে এই বিশেষ দিনটো উদযাপন কৰা হয়। তাৰপিছত হু বিকেম দ্য ফাৰ্ষ্ট মেনেজিং ডাইৰেক্টৰ অফ নেশ্যনেল এছেট ৰিকনষ্ট্ৰাকশ্যন কোম্পানী অৰ বেড বেংক, যে ঠিক আছে, যে নেশ্যনেল যে এছেট ৰিকনষ্ট্ৰাকশ্যন কোম্পানীৰ প্ৰথম পৰিচালনা সঞ্চালক হিচাপে কাক নিযুক্তি দিয়া হৈছে, সেয়া হৈছে যে পদ্মকুমাৰ মাধৱন, ঠিক আছে, পদ্মকুমাৰ মাধৱনক নিয়োগ কৰা হৈছে। তাৰপাছত হু হেজ বিকাম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান জিমনাষ্টিক জাজ ইন অলিম্পিক, যে অলিম্পিকত প্ৰথম ভাৰতীয় জিমনাষ্টিকৰ বিচাৰক হিচাপে কাক নিযুক্তি দিছে, সেইটো হৈছে দীপক কাবৰা। এণ্ড পৱন সিং বিকাম দ্য ফাৰ্ষ্ট এভাৰ ইণ্ডিয়ান জুৰৰ ফৰ দ্য শ্বুটিং এট টকিঅ' অলিম্পিক। তাৰপিছত মেৰি, এইটো চোৱা আৰু কিছুমান গুৰুত্বপূৰ্ণ কথা চাই লোৱা, যে মেৰি কম এণ্ড মনপ্ৰীত সিং টু বি ইণ্ডিয়াছ ফ্লেগ বেৰিয়াৰ্ছ এট দ্য টকিঅ' অলিম্পিক 2021 অপেনিং চেৰিমনিত তেওঁলোকে কি কৰিব, যে ভাৰতবৰ্ষৰ কি কয়, ফ্লেগ হোষ্ট কৰিব, ঠিক আছে, আৰু ৰেষ্টলাৰ বজৰং পুনিয়া উইল বি দ্য ফ্লেগ বেৰিয়াৰ এট দ্য ক্লজিং চেৰিমনি। আৰু প্ৰথম অপেনিং চেৰিমনিত কোনে কৰিব, মেৰি কম আৰু মনপ্ৰীত সিঙে, আৰু ক্লজিং চেৰিমনিত কোনে কৰিব, ভাৰতৰ ফালৰ পৰা বজৰং পুনিয়া। আৰু টকিঅ' অলিম্পিক চিয়েৰ ছং হিন্দুস্তানী ৱে হেজ বিন ছাং বাই, যে টকিঅ' অলিম্পিকৰ যিটো হিন্দুস্তানী ৱে সেই গীতটো যে কোনে গাইছে, সেয়া হৈছে অনন্যা বিৰলা, আৰু তাক কোনে কম্প'জ কৰিছে, যে এ আৰ ৰহমানে। আজিলৈ ভিডিঅ'টো ইমানেই, আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা কিছু হ'লেও তথ্য জানিবলৈ সক্ষম হ'ল, আৰু এনেধৰণৰ যদি তথ্যসমূহ আপোনালোকে ডেইলি পাব বিচাৰে তেতিয়াহ'লে আমাৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিব। ধন্যবাদ।